নমস্কাৰ, ডিগ্ৰী নিউমাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকৰ লগত কেতিয়াবা এনেকুৱা হয়নে যে আপুনি কোনোবা এজন বন্ধুৰ কথা ভাবি আছে আৰু সেই বন্ধুজনৰ আপোনাৰ ফোন আহি গ'ল, নাইবা সেইজন বন্ধুৱে আপোনাক লগ কৰিব আহিলে, বহুদিন লগ পোৱা নাই, আজি হঠাৎ আপুনি তেওঁৰ কথা ভাবিলে আৰু তেওঁ ক'ৰবাৰ পৰা আহি আপোনাৰ ঘৰত ওলাল বা অফিচত ওলাল, নাইবা কেতিয়াবা ফোন কৰিলে নাইবা মেছেজ কৰিলে, হৈছেগৈ তেনেকুৱা কেতিয়াবা? কাৰণ মোৰ লগতো হৈছে, মই বহুত মানুহ এনেকুৱা পাইছোঁ যে তেওঁলোকো এনেকুৱা এক্সপিৰিয়েঞ্চ কৰিছে। একচুৱেলি কি হয় এইটো, কোইনচিডেন্স নে কিবা একচুৱেলি আছে ইয়াতে? চাওক, যিখন দা চিক্ৰেট মুভি আছে সেইখন যদি আপুনি চাইছে, তাতে আপুনি দেখিব যে কিছুমান এনেকুৱা ইনচিডেণ্ট আছে মানুহৰ লগত হৈছে আৰু সেইটো ইউনিভাৰ্চৰ কিবা পাৱাৰ বুলি কোৱা হৈছে, যে ইউনিভাৰ্চৰ ওচৰত একচুৱেলি এনেকুৱা পাৱাৰ আছে যে আমি যিটো ভাবোঁ বা যিটো বিচাৰোঁ, আমি যিটো উইচ কৰোঁ, আমি এট্ৰাক্ট কৰিব পাৰোঁ লাইফত। ভাবিলে অসম্ভৱ যেন লাগে, কিন্তু তেনেকুৱা বহুত উদাহৰণ আছে। আপোনালোকৰ লাইফতো চাগে এনেকুৱা বহুত হৈছে, কিন্তু আপুনি চাগে গম নাপায় যে সেইটো একচুৱেলি আপুনি এট্ৰাক্ট কৰিছে। কিবা এটা বিচাৰিছে, খাব বিচাৰিছে, কোনোবা আনি দিলে আপোনাৰ ওচৰত, ঘৰত নাই, হঠাৎ কোনোবা বেলেগৰ পৰা আহি আপোনাক দিলে, এনেকুৱা বহুত ধৰণৰ ইনচিডেণ্ট আপোনালোক ডেফিনেটলি হৈছে, যিবোৰ আপুনি ভাবিছে, জাষ্ট মাইণ্ডত ইমেজিন কৰিছে, কিন্তু সেই ছেইম ইনচিডেণ্ট আপোনাৰ লগত হৈছে। চ' এইটো আনন'য়িংলি কিছুমান কথা ভাবিলে যিটো যদি আমাৰ লাইফত হ'ব পাৰে, তো নোয়িংলি আমি কিছুমান যদি এনেকুৱা কাম কৰিব ধৰোঁ, তেতিয়া আমি বস্তুবোৰ আমাৰ লাইফত এট্ৰাক্ট কৰিব পাৰোঁ। চ' উইচ কেনেকৈ ফুলফিল কৰিব লাগে, অলৰেডি মোৰ আগৰ দুটা ভিডিঅ' আছিলে, পানী ইউজ কৰি পিনে আমি উইচ ফুলফিল কৰিব পাৰোঁ, লিখি পিনে উইচ ফুলফিল কৰিব পাৰোঁ, আৰু এটা টেকনিক আছে যিটো ভিজুৱেলাইজেশ্যন বুলি কয় বা ভিজুৱেলাইজেশ্যন বোৰ্ড। দা চিক্ৰেট মুভিখন যদি চাইছে অলৰেডি ভালকৈ জানে, যদি চোৱা নাই কোনো কথা নাই, মই এই ভিডিঅ'টোত মই আপোনাক জনাম যে ভিজুৱেলাইজেশ্যন বোৰ্ড একচুৱেলি কি হয় বা কেনেকৈ বনাব পাৰি। চাওক, এখন বোৰ্ড বনাই ল'ব, আপোনাৰ যি উইচ আছে, আপোনাৰ গাড়ী লাগে, ভাল ৰিলেশ্যনশ্বিপ লাগে, হেল্থ আপোনাৰ ভাল কৰিব বিচাৰিছে, ধুনীয়া এখন বোৰ্ড বনাব। বোৰ্ডত আপুনি যিবোৰ বস্তু বিচাৰিছে তাতে পিকচাৰ আপুনি লগাই দিয়ক, ষ্টিক কৰক, ইণ্টাৰনেটৰ বস্তুবোৰ ডাউনলোড কৰিলে। ধৰক আপোনাক গাড়ী এখন লাগে, কেনেকুৱা গাড়ী লাগে, কি কালাৰৰ গাড়ী লাগে, কোনখন ব্ৰেণ্ডেড গাড়ী লাগে, সেইখন গাড়ীৰ প্ৰিণ্টআউট ওলাই পিনে বোৰ্ডখনত আপুনি লগাই দিয়ক, ষ্টিক কৰি দিয়ক। ৰাতিপুৱা উঠাৰ পৰা ৰাতি শোৱালৈকে যেতিয়াই চান্স পায় আপুনি সেই ভিজুৱেলাইজেশ্যন বোৰ্ডখনক চাওক, ফিল কৰক, নিজে ফিল কৰিব চেষ্টা কৰক যে সেইখন গাড়ী আপোনাৰ ওচৰত আহিলে কেনেকুৱা ফিল হ'ব। আপুনি চাপ'জ হেল্ডি ৰিলেশ্যনশ্বিপ এটা বিচাৰিছে, ধুনীয়া এটা কাপল, হাঁহি থকা কাপলৰ ভিজুৱেলাইজেশ্যন বোৰ্ডখনত ষ্টিক কৰি থৈ দিয়ক। মানে এনেকুৱা নহয় যে কাপল দুটা আছে, কাজিয়া লাগি আছে, খঙাল হৈ আছে বা বেলেগ চাইডে চাই আছে, তেনেকুৱা নহয়। মানে একদম আপুনি যেনেকুৱা বিচাৰিছে, আপোনাৰ ফটো নহওক কিন্তু ইণ্টাৰনেটৰ পৰাই দুটা কাপল, ল'ৰা এটা ছোৱালী এটা, বহুত হাঁহি ফূৰ্তি ধেমালি কৰি পিনে আছে, পাৰ্কত আছে, বীচত আছে, ফটো পিনে চাইছে বা আপোনাৰ পিনে চাইছে, তেনেকুৱা ভিজুৱেলাইজেশ্যন বোৰ্ডত বনাই দিওঁ। আপুনি ফিল্ম ষ্টাৰ হ'ব বিচাৰিছে বা চেলিব্ৰিটি লাইফ এটা হ'ব বিচাৰিছে, ভিজুৱেলাইজেশ্যন বোৰ্ডখনত আপুনি লগাই দিয়ক, ৰেড কাৰ্পেট আছে, চব মানুহ ফটো ক্লিক কৰাৰ কাৰণে ৰৈ আছে, তেনেকুৱা ধৰণৰ বনাওক। আপুনি চাওক কেনেকুৱা ধৰণৰ চেঞ্জেছ আহিব ধৰে আপোনাৰ লাইফত, বস্তুবোৰ বিলিভ কৰিব লাগিব। ভিজুৱেলাইজেশ্যন বোৰ্ডত যেতিয়া বস্তুবোৰ বনোৱা যায়, আমাৰ চকুৰে আমি দেখা পাওঁ, যেতিয়া মাইণ্ডত সেইবোৰ বস্তু ইমেজ এটা ক্ৰিয়েট হয়। কিছুমানে কি কৰে, পইচাৰ চেক কিছুমান প্ৰিণ্ট আউট কৰে, কিমান পইচা লাগে তেনেকুৱা পূৰা লিখি দিয়ে। এতিয়া চাওক, আপোনাৰ যদি পইচা লাগে, পইচা চবকে লাগে বা বহুত পইচা লাগে চবকে, এটা লাক্সাৰিয়াছ লাইফ এটা ফুলফিল কৰিবৰ কাৰণে পইচাৰ কোনো লিমিট নাই, কাক কিমান লাগে। কিন্তু আপুনি ধৰক যদি লিখে যে 10 crore লাগে, কালিয়ে লাগে, আপোনাৰ মাইণ্ডে সেই বস্তুটো একচেপ্টে নকৰিব। যদি আপুনি লিখে যে মোক 1000 এটা লাগে, তেতিয়াহ'লে মাইণ্ডে একচেপ্ট কৰিব যে 1000 ক'ৰবাৰ পৰা আহিব, কিবা কামত আপোনাৰ আহিব, বিজনেছ ডিল ক্ৰেক হ'ব, সেনেকৈও আহি যাব পাৰে। কিন্তু 10 crore 100 crore যদি তেনেকুৱা লিখিব ধৰে, মাইণ্ডে আমাক পটককৈ বিলিভ নকৰে, ইজিলি নলয়, ছাবকনচিয়াছ মাইণ্ডে একচেপ্ট নকৰে ক'ৰবাৰ। চ' এনেকৈ এনেকুৱা এমাউণ্ট লিখক যিটো আপোনাৰ মাইণ্ডে বিলিভ কৰে, একচেপ্ট কৰে, তেনেকুৱা ধৰণৰ এমাউণ্ট লিখিছে। 1000 লিখক, দুদিনৰ পিছত 2000 লিখক, 5000 লিখক, যেতিয়াই পাই যায় থাকে, যেতিয়া পইচাবোৰ আপুনি এচিভ কৰে, এমাউণ্টটো বঢ়াই যাওক, ভিজুৱেলাইজেশ্যন বোৰ্ডত সেই চেক এখন লগাই থৈ দিয়ক, 1,00,000 লগাওক, চাওক, আপুনি নিজে এক্সপেৰিমেণ্ট কৰি চাওক, কাৰণ ইয়াতে কোনোতো লছ নাই, বাইচান্স আপোনাৰ নহ'ল, কিবা লছ আছে জানো, একোতো লছ নাই, আপুনি কৰি চাওক। মই এনেকুৱা ভিজুৱেলাইজেশ্যন টেকনিক ইউজ কৰি বহুত বস্তু লাইফত এচিভ কৰিছোঁ, অকল মেটেৰিয়েলিষ্টিক বুলি কোৱা নাই, কিছুমান ফ্ৰেণ্ড চাৰ্কেল পাইছোঁ মই, যিবোৰ মই সৰু থাকোঁতে ক্লাছ 1-2 পঢ়িছিলোঁ, তেওঁলোকৰ লগত কানেকশ্যন আছিলে, ভাল ফ্ৰেণ্ড আছিলে, কিন্তু তেতিয়া মোবাইল ইমান ইউজ নাছিলে, তো নাম্বাৰ নাছিলে, ফেচবুকতো বহুত বিচাৰিলোঁ, পোৱা নাছিলোঁ,
কিন্তু ঠিক তেনেকে কারণ ফেসবুকত সবাই নিজের নামবর অল্প বেলেগ বেলেগকে লিখব ধরে, তো তার নামর স্পেলিং মই সার্চ করলো, মই কেউ পাওয়া নাছিল মোট ফ্রেন্ডজনক, কিন্তু ভাবি আসলো যে মই তাক লগ পাম, এদিন হল লগ পাম, ভালকে লগ পাম, ভিজুয়ালাইজ করেছিল কি কথা পাতিম, কেন হেৰি কৰিম। তো কমন ফ্রেন্ড এজন পালো, এনেকুৱা কমন ফ্রেন্ড যিজন ময়ো চিনি পাওঁ সিও চিনি পায়, লাস্টত তার থ্রুদি হঠাৎ ওলালে যে তার কোনোবা এজন ফ্রেন্ড আছে সেইখন স্কুলত পড়েছিল যত মই সৰু থাকোঁতে পড়েছিল, তেনেকে নামটো ওলালে মই নিজে শক হৈ গৈছিলোঁ। সো যেতিয়া এনেকুৱা ইনসিডেন্টসবোৰ হ'ব ধৰে, একসেপ্ট হ'ব ধৰে, বিলিভ আহিব ধৰে, যিমানে বিলিভ আহিব আপুনি সিমানে বস্তুবোৰ এট্ৰাক্ট কৰিব ধৰিব। সো কৰি চাওক আৰু কমেণ্টত জনাব, যেতিয়াই উইচবোৰ পূৰা হয় মোক কমেণ্টত জনাব, যাতে বেলেগে যেতিয়া ভিডিঅ'বোৰ চাই আপোনাৰ কমেণ্টবোৰ পঢ়ি এটলিষ্ট গম পাব যে হৈছে বেলেগৰ হৈছে যদি মোৰ কিয় নহ'ব। কৰি চাওক, এমেজিং এমেজিং ৰিজাল্ট হ'ব। ইউনিভাৰ্চৰ ওচৰত আমাৰ ইমান পাৱাৰ আছে যিটো আমাক দিছে, জিন বুলি কয়, কিছুমানে জিনি বুলি কয় যে ইউনিভাৰ্চটো এটা জিনি, আমাক কৈছে যো হুকুম মেৰে কা কি লাগে, উইচ কৰিলেই হয়। সো আপুনি কৰি চাওক, কৰি চাই পিনে আপুনি যি যি উইচ ফুলফিল হওক কমেণ্টত জনাব, নিশ্চয় বেলেগে পঢ়িব, উৎসাহ পাব, বিলিভ কৰিব, তেওঁলোকেও ফ'ল' কৰিব, অকল আপোনাৰে উইচ নহয় চবৰে উইচ ফুলফিল হ'ব। ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, আৰু আগৰ যিমানবোৰ ভিডিঅ' আছে ৰেকি ৰিলেটেড, নিউমেৰিলজি ৰিলেটেড, বা যিমানবোৰ আপোনাৰ উইচ ফুলফিলমেণ্ট টেকনিক্স আছে ভিডিঅ'বোৰ চাব, জনাব। বহুতৰ উইচ ফুলফিল হৈছে ৱাটাৰ টেকনিক ইউজ কৰি, পাৰ্চনেলি মোক ফেচবুকত মেছেজ কৰিছিলে। তো আপোনালোকৰো যদি হৈছে মোক ফেচবুকত মেছেজ কৰক, নাইবা মোৰ নাম্বাৰ দিয়া আছে, সিহঁতেও আপোনালোকে হোৱাটছআপ কৰিব পাৰে। লগতে মোৰ ৰেকি বেচেছ ষ্টাৰ্ট হৈছে, বেচেছ চলি আছে, লেভেল 1, 2, 3 চলি আছে। আপুনি যদি ৰেকি শিকিব বিচাৰিছে মোক কণ্টেক্ট কৰিব পাৰে, লেভেল 1 এটলিষ্ট শিকক, লেভেল 1ৰ বেছি ফিজ নহয়, 500 rupees। আৰু ৰেকি কি হয় যদি আপুনি গম নাপায়, ওপৰৰ আই বাটনত দিয়া আছে এটা ভিডিঅ' আছে অলৰেডি মোৰ এইটো চেনেলতে যে ৰেকি কি হয়, ভিডিঅ'টো চাব, নিশ্চয় বুজি পাব যে ৰেকি কি হয়। ৰেকিও এটা বহুত বঢ়িয়া ইউনিভাৰ্চেল এনাৰ্জি হয়, ইউজ কৰি আপুনি নিজৰে হিলিং কৰিব পাৰে। ভিডিঅ'টোৰ গোটেই ডিটেইলছ দিয়া আছে, ভিডিঅ'টো চাব। আৰু শেষলৈ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।